আমি দুখীয়াই কৈছোঁ আমাক ইমুঠি অন্ন দিয়ক আমি লাখটকীয়া সম্পত্তি বিচৰা নাই আৰু কিমান কষ্ট কৰি জীয়াই থাকিম পেটত খুটাৰ আৰ্তনা লৈ আমি দুখীয়া হৈ পাপ কৰিলো নেকি দেহত ফুটা ছিঙি টুকুৰা কাপোৰ মেৰিয়াই লৈ লজ্জা নিবাৰণ কৰোঁ ৰাতিপুৱা শুভ আৰম্ভণি হয় আমলাৰ খালি শুকনি কৰি আমি দুখীয়াই কৈছোঁ আমাক ইমধ্যে অন্ন দিয়ক আমি লাখটকীয়া সা সম্পত্তি বিচৰা নাই আৰু কিমান কষ্ট কৰি জীয়াই থাকিম পেটত খুটাৰ আৰ্তনা লৈ আমি দুখীয়া হৈ পাপ কৰিলো নেকি দেহত ফুটা ছিঙা টুকুৰা কাপোৰ মেৰিয়াই লৈ লজ্জা নিবাৰণ কৰোঁ আপোনালোকৰ দৰে আমিও জীয়াই থাকিব বিচাৰোঁ আমাৰ মন আছে জীয়াই থাকিবলৈ কিন্তু আশাবোৰ মৰি গৈছে কাৰণ আমাৰ জীয়াই থাকিবলৈ একো নাই আমাৰ চকুলে কোনে বুজিব নাজানি কিমান আৰু কষ্ট সহ্য কৰিব লাগিব এইখন সমাজত আমি জন্ম গ্ৰহণ কৰি ভুল কৰিলো নেকি যি ভুলৰ পাপ আমি ভোগ কৰিবলগীয়া হৈছে আমাক মানুহ হিচাপত জীয়াই থাকিবলৈ দিয়ক আমাৰো হাজাৰ মন আছে আপোনাৰ লগত দৰে জীয়াই থাকিবলৈ মই জীয়াই থাকিব বিচাৰোঁ মানুহ হিচাপত আমি দুখীয়া হৈ ভুল কৰিলো নেকি যি ভুলৰ পৰিতাপ আমি ভোগ কৰিব লাগিছে আমাক মানুহ হিচাপে জীয়াই থাকিবলৈ দিয়ক আমাৰ চকুলে কোনে বুজিব আমি বাট পথৰ বাসিন্দা পুখুৰীত নলাৰ পানী খাই আমি জীৱন যাপন কৰোঁ ডাষ্টবিনত পৰি থাকোঁ দিন ৰাতি একাকাৰ বাট পথৰ আমি বাসিন্দা পেটৰ তাৰণাত নিজৰ পুত্ৰবোৰক আমাক একাকৰীয়া কৰিলে মাকৰ মৃত্যু মাকৰ গল আমাৰ চকুলে কোনে বুজিব কিমানৰ হাহাকাৰ কৰিম পেটৰ তাৰণাত ডাষ্টবিনত পৰি থকা যেন আমি মানুহ নহয় অন্য জীৱ জন্তুহে নাই আমাৰ দেহৰ কোনো ধৰণৰ যতন